আৰু এটা গাইছো অকমান ভলিউমটো বঢ়াই দিওক সাউণ্ডটো লাউড কৰি দিওক দেৱজিৎ সাউণ্ডটো লাউড কৰি দিয়া দেৱজিৎ সাউণ্ডটো অলপ লাইট কৰি দিয়া আমাক মনিটৰ দিয়া হেল্ল' হেল্ল' আৰু এটা গাইছো আৰু এটা গাইছো সব দুষ্ট ধুলিয়া নাচনিক নি বর্মন ওই নাচনিক নি বর্মন এ শুনিছো নাচনি তোমার যা বর্মন নাচনিক নি বর্মন ওই নাচনিক তোমার যা ভিখারি এঘর আপনার কম ধন্যবাদ আৰু আজি এতিয়া আমাৰ বিহু নাচটো ৱৰ্ল্ড ৰেকৰ্ড হল আৰু ঢোলটো ৱৰ্ল্ড ৰেকৰ্ড হল ঠিক আছে এতিয়া কালি আমাৰ আসল দিন কালি গোটেই পৃথিৱীয়ে আমাক চাব আৰু সেইকাৰণে মই সকলোকে অনুৰোধ কৰিম আজি সোনকালে আপোনালোকে ডিনাৰ কৰক আৰু সোনকালে হোটেলত যাওক কালি 10:30 বজাত পারফেক্ট ইয়াত আমি আহি পাব লাগিব হব ঠিক আছে মোৰ লগত সকলোকে এবাৰ কওক জয় অসম জয় অসম ভাৰত মাতা কি ভাৰত মাতা কি জয় অসম জয় অসম বহুত বহুত ধন্যবাদ গগনালৈ বজাব গগনালৈ বজাব কোনে
এক ঐতিহাসিক ক্ষণ।